উত্তৰ পূৰ্বাঞ্চলৰ দুই পাহাৰীয়া ৰাজ্যত কাইলৈ ভোটগ্ৰহণ। নাগালেণ্ড মেঘালয় বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ মঙলবাৰে প্ৰস্তুতি সম্পূৰ্ণ। এতিয়া অপেক্ষা মঙলবাৰে পুৱা সাত বজালৈ। পুৱা সাত বজাৰ পৰা বিয়লি চাৰি বজালৈ অনুষ্ঠিত হ'ব দুই ৰাজ্যৰ ভোটগ্ৰহণ। নাগালেণ্ডৰ প্ৰত্যন্ত এলেকাত ভোটগ্ৰহণ নিৰ্ধাৰিত সময়ৰ পূৰ্বে তিনি বজাত সম্পূৰ্ণ হ'ব। দুয়োখন ৰাজ্যৰ বিধানসভা আসনৰ সংখ্যা ষাঠিখন। উভয় ৰাজ্যতে ভোটগ্ৰহণ হ'ব ঊনষাঠিখন আসনৰ বাবে। এন চি পি প্ৰাৰ্থী জনাথন এন চাংমাৰ হত্যাৰ বাবে নিৰ্বাচন স্থগিত হৈছে উইলিয়াম নগৰ সমষ্টিৰ। নাগালেণ্ডত বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত এন ডি পি পি প্ৰধান নেফিউ ৰিঅ। ত্ৰিপুৰাক সামৰি তিনি ৰাজ্যৰ নিৰ্বাচনৰ ফলাফল ঘোষিত হ'ব তিনি মাৰ্চত। মেঘালয়ত 370 জন প্ৰাৰ্থী ভোট যুদ্ধত অৱতীৰ্ণ। 18,40,000 ভোটাৰে সাব্যস্ত কৰিব ভোটাধিকাৰ। ৰাজ্যখনত ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা 3,083টা। এইবাৰ মেঘালয়ত সৰ্বাধিক 32 মহিলা প্ৰাৰ্থীয়ে অৱতীৰ্ণ হৈছে ভোটযুদ্ধত। নাগালেণ্ডত ভোটযুদ্ধত অৱতীৰ্ণ 227 জন প্ৰাৰ্থী। ভোটাৰৰ সংখ্যা 11,91,513। ভোটগ্ৰহণ 2,156টা কেন্দ্ৰত। অসম মণিপুৰ অৰুণাচলৰ পাছত এইবাৰ বিজেপিয়ে টাৰ্গেট কৰিছে ত্ৰিপুৰাকে ধৰি দুই পাহাৰীয়া ৰাজ্য। কংগ্ৰেছৰ বাবে মেঘালয়ৰ নিৰ্বাচন সন্মানৰ যুঁজত পৰিণত হৈছে। মেঘালয় কংগ্ৰেছৰ দুৰ্গ। 10 বছৰ ধৰি মেঘালয়ত কংগ্ৰেছৰ আসন, কিন্তু এইবাৰ কংগ্ৰেছ তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বিজেপিৰ পৰা। এন ডি পি পিৰ সহায়ত নাগালেণ্ডতো বিজেপিয়ে ক্ষমতা দখলৰ আশা দেখিছে। নেক্সট ডেস্ক প্ৰাগ নিউজ।